অপরাধ রোধৰ বাবে অসম আৰক্ষীৰ নতুন সংযোজন এতিয়াৰ পৰা বেংকৰ ধন হৰলুকি এটিএম কাৰ্ডৰ জালিয়াতিৰ দৰে সমস্যাত ভুগিলে আপুনি ফোন কৰক 155260 নম্বৰত এঘণ্টাৰ ভিতৰত আপুনি যোগাযোগ কৰক অসম আৰক্ষী সাইবাৰ অপরাধ রোধৰ এই হেল্পলাইন নম্বৰত আজি হেল্পলাইন নম্বৰৰ লগতে অসমৰ প্ৰতিখন থানাৰ साइबर क्राइम रेस्पॉन्ड किट प्रदान कार्यसूची आरम्भ कर डिजिपी भास्कर ज्योति महंत महानगर आरक्षीक एक किट प्रदान कर पदक्षेपर आरम्भणि आरक्षी संचालक प्रधानगढ़ सी आई डर मुख्य कार्यालय आज मुक्ति राज्य प्रथम साइबर क्राइम फरेन्सिक लैब और प्रशिक्षण केन्द्र एक किट राखी पे तार ऊपर काम रखा ৩৩ কোটি টকা এই কোয়ালিটি সাইবার ক্রাইম রেসপন্ডার্স কিট করাব পড়া মৈত্রী স্কিমৰ অধীনত বর্তমান আমি যেটো কৰিছো অসম ইজ দ্য ফার্স্ট স্টেট ইন দ্য কান্ট্রি আই ক্যান টেল ইউ দ্যাট কিছুমান ফরেনসিক টুলস আছে সাইবার ফরেনসিক টুলস আছে যিখিনি আমি এতিয়া সাব ইন্সপেক্টর সকলক আমি ট্রেনিং দিবলৈ আৰম্ভ কৰিছো ২৫ জনকে প্ৰত্যেকটো ট্রেনিংত হ'ব সাব ইন্সপেক্টর রিক্রুটমেন্ট কোয়ালিটিটো খুব ভাল কৰাটো আমাৰ অসম পুলিচৰ কাৰণে অতিকে আৱশ্যক আমাক দুই নম্বৰী কৰি পৰীক্ষাত পাছ কৰা সাব ইন্সপেক্টৰ নালাগে আমি সেইকাৰণে খুব ভালকে আশা কৰোঁ সাব ইন্সপেক্টৰসকলে তেওঁলোকৰ ডিউটি খুব মনোযোগ দিব